চাওকচোন কিমান ধুনীয়া দৈ। মই এনেদৰে দৈ বনাই থওঁ ঘৰতে, গাখীৰ লওঁ যিহেতু, কেতিয়াবা মাজে সময়ে এনেদৰে দৈ বনাই থওঁ। এতিয়া এয়া একদম খাবলগীয়া হৈ আছে, মানে কিনা দৈতকৈ বেছি ভাল দৈ। এতিয়া চেনি লৈ এবাটি খাম আৰু আপোনালোকৰ লগত কথা পাতিম। হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে মোৰ এটা নতুন ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ। একদম ধুনীয়াকৈ বহি লৈছোঁ, হাতত এয়া এবাটি দৈ লৈছোঁ, মই নিজেই ঘৰতে বনাই থোৱা দৈ, বৰ ধুনীয়া দৈ, আপোনালোকে দেখি গম পালেই। আৰু আজি ভাবিছোঁ অকণমান আপোনালোকৰ লগত দৈ সম্পৰ্কত কথা পাতোঁ, যিহেতু মই আপোনালোকৰ লগত হোম ৰেমেডিজবোৰ শ্বেয়াৰ কৰি থাকোঁ আৰু আপোনালোকে দেখে মই প্ৰায় ছাল চুলিৰ বহুকেইটা ভিডিঅ', বহুকেইটা হোম ৰেমেডি মই দৈ ব্যৱহাৰ কৰিছোঁ। আৰু দৈ আমাৰ স্বাস্থ্যৰ কাৰণে, আমাৰ ছাল চুলিৰ বাবে বহুত বেছি ভাল, সেই কথা অৱশ্যে আপোনালোকেও জানে। আৰু আমি আচলতে ছাল চুলিৰ যত্ন বাহিৰৰ পৰা লওঁ, আমি যিখিনি লগাওঁ সেইখিনি আমাৰ বাহিৰতহে কাম কৰে। আমাৰ ছালখন ভাল কৰি ৰাখিবলৈ আমি যিবোৰ লগাওঁ বা চুলিকোচাত যি লগাওঁ সেয়াই আমাৰ বাহিৰতহে কাম কৰে। কিন্তু আমি যেতিয়া ভিতৰৰ পৰা ভাল হৈ থাকোঁ, মানে আমাৰ স্বাস্থ্যটো যেতিয়া ভাল হৈ থাকে, আমাৰ খাদ্যবোৰ ভাল পৰে, তেতিয়া ছাল চুলি আমাৰ একদম অট'মেটিকেলি মানে ভাল হৈ থাকে আৰু তেতিয়া বৰ বেছি বিশেষ যত্নৰো প্ৰয়োজন নাথাকে। সেইকাৰণে আমি মানে ছাল চুলিৰ যত্ন লোৱাৰ উপৰিও আমাৰ খাদ্যৰ ওপৰত যথেষ্ট পৰিমাণে গুৰুত্ব দিব লাগে। আমি কেনেকুৱা ধৰণৰ খাদ্য খাইছোঁ সেই খাদ্যৰ ওপৰতহে আমাৰ শৰীৰৰ বাহিৰৰ যিটো সৌন্দৰ্য, সেই সৌন্দৰ্যটো নিৰ্ভৰ কৰে। আৰু দৈ এনেকুৱা এবিধ সামগ্ৰী, ইমানেই বেছি বেনিফিট আছে আমাৰ স্বাস্থ্যৰ লগতে আমাৰ ছাল চুলিৰ কাৰণে, মানে সঁচাকৈ যেতিয়া দৈ সম্পৰ্কত কথাবোৰ জনা যায় ভাবিলে আচৰিত লাগি যায়, ইমান বেছি বেনিফিট আছে। আৰু দৈত জানেই লেক্টিক এচিড থাকে আৰু একদম এণ্টি অক্সিডেণ্ট প্ৰপাৰ্টি যথেষ্ট পৰিমাণে থাকে আৰু ৰোগ প্ৰতিৰোধ ক্ষমতা, দৈত যথেষ্ট পৰিমাণে ৰোগ প্ৰতিৰোধ ক্ষমতা থাকে। আমি যদি প্ৰতিদিনে অলপমানকৈ হ'লেও দৈ খোৱাৰ অভ্যাস কৰোঁ, ধৰক আমি যদি এদিন বনাই লওঁ তেতিয়াহ'লে, এতিয়াতো ঠাণ্ডা দিনত কেইবাদিনো থৈ দিব পাৰি, ফ্ৰিজত ৰাখিও থ'ব পাৰি, আৰু দৈ খোৱাৰ অভ্যাস কৰিলে আমাৰ বহুতখিনি উপকাৰিতা পাওঁ। বিশেষকৈ আমাৰ স্কিনখন উজ্জ্বল হয় আৰু আমাৰ চুলিকোচা ভাল হয়, লগতে আমাৰ যিটো হজম ক্ষমতা, হজম ক্ষমতাটো বৃদ্ধি পায়। আমাৰ হাড় আৰু আমাৰ দাঁতকেইটা মজবুত হৈ থাকিবৰ কাৰণে দৈ খাব লাগে। দৈয়ে মানে যথেষ্ট হাড় মজবুত কৰি ৰাখে। আমাৰ শিশুসকলকো আমি দৈ খুওৱাৰ অভ্যাস কৰিব লাগে, গাখীৰ খুওৱাৰ লগতে তেওঁলোকক দৈ খুওৱাৰো অভ্যাস কৰিব লাগে। আমিও জোনাকক দৈ খুৱাওঁ, জোনাকে ভালো পায় দৈ খাবলৈ, আৰু বনছ যথেষ্ট ষ্ট্ৰং হয়, দাঁত ষ্ট্ৰং হয়, লগতে আমাৰ ইমিউনিটি চিষ্টেমটো ষ্ট্ৰং হয়। আৰু আমাৰ সময় যোৱাৰ লগে লগে, বয়স বঢ়াৰ লগে লগে আমাৰ ৰিংকলছ পৰে আৰু কেতিয়াবা কিছু সংখ্যকৰ ক্ষেত্ৰত এনেকুৱা হয় তেওঁলোকৰ যি সময়ত ৰিংকলছ পৰে কিন্তু সেই সময় তেওঁলোকৰ ৰিংকলছ পৰাৰ সময় নহয়, আমাৰ মানে বয়সৰ আগতেই ৰিংকলছ পৰে। গতিকে সেই ৰিংকলছ দূৰ কৰিবৰ কাৰণে আমি খাদ্যৰ ওপৰত গুৰুত্ব দিব লাগে আৰু দৈত সেই ৰিংকলছ, আমাৰ দৈ যদি খাই থাকোঁ তেতিয়াহ'লে আমাৰ ৰিংকলছ পৰা সমস্যাৰ পৰাও আমি দূৰ হ'ব পাৰোঁ। আৰু ডাৰ্ক স্পট ৰিমুভ কৰিবৰ কাৰণে, চুলিৰ ডেণ্ড্ৰাফ দূৰ কৰিবৰ কাৰণে আমি দৈ ব্যৱহাৰ কৰোঁ। মই আপোনালোকক ৰেমেডিবোৰত দিওঁৱেই, ডাৰ্ক স্পট আঁতৰ কৰা ৰেমেডিবোৰতো মই দৈ দিওঁৱেই আৰু চুলিৰ ডেণ্ড্ৰাফ আঁতৰ কৰিবলৈ। এনেও আমি দৈ অকণমান চুলিত যদি মাছাজ কৰি থৈ দিওঁ, তাৰপিছত আমি শ্বেম্পু কৰি ধুই দিওঁ, চাব আপোনালোকৰ ডেণ্ড্ৰাফৰ সমস্যা যথেষ্ট পৰিমাণে দূৰ হৈছে। আৰু দৈ সানি এক ঘণ্টামান চুলিখিনি তেনেদৰে দৈ সানি ৰাখি পিছত শ্বেম্পু কৰি ধুই দিলে আমাৰ সেই ডেণ্ড্ৰাফৰ সমস্যাটো নাইকিয়া হয়। আমাৰ কলেষ্টৰেল লেভেল বেলেঞ্চ হৈ থাকিবৰ কাৰণে আমি দৈ খোৱাটো ভাল, আৰু লগতে হাই ব্লাড প্ৰেছাৰ, হাইপাৰ টেনচন এইবোৰৰ কাৰণেও দৈৰ যথেষ্ট বেনিফিট আছে। গতিকে দৈ খোৱাৰ আপোনালোকেও অভ্যাস কৰক আৰু ঘৰত বনোৱা দৈকণ খাবলৈ সঁচাকৈয়ে ভাল। আৰু কিছুমানৰ কি হয় মানে দৈটো বাহিৰৰ পৰা কিনি আনিলে খাবলৈ অকণমান মানে বেয়া পায়, সেইটো বহুতৰ আগতে মোৰো আছিলে সেই প্ৰব্লেমটো, আৰু এতিয়াও শুনো মানে বহুতৰ মুখতে শুনো যে এই দৈ খাবলৈ কিবা ভাল নালাগে, বেয়া লাগে।
এনেকুৱা সেইকাৰণে ঘৰতে বনাই ল'ব পাৰি আৰু গাখীৰ গৰম কৰিও দৈ বনাব পাৰি গৰম কৰা গাখীৰৰ দৈ খাবলৈ খুব ভাল হয় যিসকলে বেয়া পায় খায় তেওঁলোকে গাখীৰটো গৰম কৰি ল'ব গৰম কৰি দৈ বনাব গৰম কৰাৰ পিছত কিন্তু একদম ঠাণ্ডা হ'বলৈ দিব তাৰপিছতহে দৈ যিটো পাত্ৰত বনাব সেইটো পাত্ৰত দিব আৰু দৈ যিটো পাত্ৰত বনাব সেই পাত্ৰটো ভালদৰে ধুই এক টোপালো পানী নোহোৱাকৈ কিন্তু একেবাৰে শুকুৱাই ল'ব লাগে যদি তাত কিঞ্চিত মানুহ পানী থাকে তেতিয়া দৈ কোৱালিটিটো ভাল নহয় তেতিয়া পানী পানী হৈ যায় সঁচাকৈ বিৰাট ধুনীয়া হৈ আছে দৈকণ খাবলৈ আৰু তেতিয়া আপোনালোকে চাওকচোন দৈ কিমান মানে শ বুলি নকওঁ হাজাৰটা গুণ আছে সঁচাকৈ হাজাৰটা গুণ আছে দৈ গতিকে আমাৰ সৌন্দৰ্যবৰ্ধনৰ কাৰণে আমি দৈ খাব লাগে আৰু লগতে আমাৰ স্বাস্থ্য অটুট ৰাখিবৰ কাৰণে আমি দৈ খোৱাটো প্ৰয়োজন সেইকাৰণে আপোনালোকেও মাজে সময়ে দৈ খোৱাটো অভ্যাস কৰক যিসকলে নাখায় তেওঁলোকেও খাবলৈ চেষ্টা কৰক আৰু আপোনালোকৰ শিশুসকলকো খুৱাওক আৰু সকলো বয়সৰ মানুহে দৈ খাই থাকিলে যথেষ্ট উপকাৰিতা পাই থাকিব শৰীৰত সেইকাৰণে ধুনীয়া হৈ থাকিবলৈ খাদ্যটো কিন্তু মেইন খাদ্যটো ভালদৰে খাওক আপোনালোকে গতিকে আজি ভিডিঅ'টোৰ পৰা বিদায় ললোঁ আৰু কেতিয়াবা মাজে সময়ে আপোনালোকক মই এনেধৰণৰ কিছুমান ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকে কেনেকুৱা পাইছে চাই জনাব যদি এনেধৰণৰ ভিডিঅ' আপোনালোকে বিচাৰে মোক তেতিয়াহ'লে ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে কমেণ্ট কৰিব গতিকে বাই বাই